নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অঞ্জন প্ৰতিম দাস আপোনালোকৰ ওচৰত আকৌ আহিছোঁ এটা নতুন ভিডিঅ' লৈ। আমি যোৱা শুক্ৰবাৰে কথা পাতি আছিলোঁ আই ৱাই সম্পৰ্কে, কৃত্ৰিম গৰ্ভধাৰণ সম্পৰ্কে। তো যদি কিবা কাৰণত আই ৱাই দুই তিনিবাৰ কৰাৰ পিছতো সফল নহয়, মহিলা এগৰাকী গৰ্ভধাৰণ নহয় আই ৱাই ৰ পৰা, তেতিয়া আই ভি এফ নামৰ আন এটা প্ৰচেছ অৱলম্বন কৰা হয়। আই ভি এফৰ দ্বাৰা চেষ্টা কৰা হয় যাতে মহিলাগৰাকীয়ে গৰ্ভধাৰণ কৰিব পাৰে কৃত্ৰিমভাৱে। এই ক্ষেত্ৰত কি কৰা হয়, মহিলাগৰাকীৰ গোটেই অভুলেশ্যন যিটো প্ৰচিডিউৰ তাৰ ওপৰত নজৰ ৰখা হয়। নজৰ ৰাখি যেতিয়া বিভিন্ন ধৰণৰ ঔষধ, হৰ্মন আদি প্ৰয়োগ কৰি তেওঁৰ অভুলেশ্যনটো বঢ়োৱা হয়। যেতিয়া উচিত পৰিমাণৰ অভুলেশ্যন হয় তেতিয়া তেওঁৰ অভাৰীৰ পৰা এগ বা অভা লোৱা হয়। কৃত্ৰিমভাৱে সেই অভাটো চিকিৎসকসকলে লৈ তাক লেবৰেটৰীত ৰাখে। আৰু এইফালে পুৰুষগৰাকীৰ পৰাও স্পাৰ্মটো গ্ৰহণ কৰি লেবৰেটৰীত সেই স্পাৰ্মটো গ্ৰহণ কৰি চিমেনৰ পৰা স্পাৰ্মটো গ্ৰহণ কৰি সেই স্পাৰ্ম আৰু অভাক লেবৰেটৰীত সংস্থাপিত কৰি বা সংৰোপণ কৰা হয় এখন গ্লাছৰ ওপৰত, ইন ভাইট্ৰো, আই ভি এফ যাক কয়। গতিকে আই ভি এফৰ সম্পূৰ্ণ অৰ্থ হৈছে ইন ভাইট্ৰো ফাৰ্টিলাইজেশ্যন, য'ত এখন গ্লাছৰ ওপৰত মানুহৰ মহিলাগৰাকীৰ বডি শৰীৰৰ বাহিৰত মহিলাগৰাকীৰ শৰীৰৰ বাহিৰত এখন গ্লাছৰ ওপৰত গৱেষণাগাৰত শুক্ৰাণু আৰু ওভা বা এগ মহিলাগৰাকীৰ লগ কৰাই ভ্ৰূণৰ ৰূপ দিয়া হয়। দুই তিনিদিন, তিনিৰ পৰা ছয় দিন লেবৰেটৰীত ৰাখি সেইটো, সেই যিটো স্পাৰ্ম আৰু অভা লক কৰি যিটো লক কৰা হয় সেই ভ্ৰূণটো, ভ্ৰূণ বুলিয়ে কৈছে, সেই ভ্ৰূণটো মহিলাগৰাকীৰ জৰায়ুত সংস্থাপিত বা সংৰক্ষিত কৰা হয়। যিগৰাকী মহিলা মাতৃ হ'ব বিচাৰিছে তেওঁৰ জৰায়ুতো সংৰক্ষিত কৰা হ'ব পাৰে, বা কিছু কিছু ক্ষেত্ৰত সেই মহিলাগৰাকীৰ জৰায়ুত সংৰক্ষিত নকৰি আন এগৰাকী মহিলাৰ জৰায়ু লৈ পেলাই সেই জৰায়ুটো, সেই ভ্ৰূণটো সংৰক্ষিত কৰা হয় কিছুমান ক্ষেত্ৰত। যদিহে মাতৃ হ'ব খোজা মহিলাগৰাকীৰ জৰায়ুৰ কিবা অসুবিধা থাকে, কিবা ৰোগ থাকে, বা তেওঁৰ সেই জৰায়ুৰ সেই ক্ষমতাটো নাথাকে ভ্ৰূণ এটা কঢ়িয়াবলৈ, ভ্ৰূণ এটা কঢ়িয়াৰ কাৰণে যিখিনি এগৰাকী মহিলাৰ জৰায়ুৰ যিখিনি শক্তি থাকিব লাগে, যিখিনি সামৰ্থ্য থাকিব লাগে, বা সাধাৰণভাৱে যেনেকুৱা হ'ব লাগে, যদি তেনেকুৱা নহয় বা কিবা যদি তাত ৰোগ থাকে, কিবা বাই বাৰ্থ জন্মগতভাৱে কিবা টেকনিকেল ডিফেক্ট থাকে সেই জৰায়ুৰ, তেতিয়া আন এগৰাকী মহিলাৰ জৰায়ু লৈ পেলাই তাত সেই ভ্ৰূণটো সংৰক্ষিত কৰা হয়। এই আই ভি এফ বা ইন ভাইট্ৰো ফাৰ্টিলাইজেশ্যনৰ ছাকচেছ ৰেট বা সফলতাৰ হাৰ হৈছে 35 বছৰৰ অনুৰ্ধৰ মহিলাৰ ক্ষেত্ৰত প্ৰায় 40%, 35-40%, আৰু 35 বছৰৰ ঊৰ্ধৰ মহিলাসকলৰ ক্ষেত্ৰত এই হাৰ কিছু কমি 20-25% বা কিছু কিছু ক্ষেত্ৰত 28%লৈকে হ'ব পাৰে। আগৰ টেষ্ট টিউব বেবী যিটো কোৱা হৈছিল, সেই টেষ্ট টিউব বেবীয়ে এতিয়া টাৰ্ম সলনি হৈ পেলাই ইন ভাইট্ৰো ফাৰ্টিলাইজেশ্যন হৈছে, কাৰণ টেষ্ট টিউব বেবীৰ ঠাইত আজিকালি এখন সৰু সৰু গ্লাছ এখনৰ ওপৰত এই গোটেই পৰিক্ৰমাটো, গোটেই কাৰ্যপ্ৰণালীটো চলোৱা হয়, যাৰ কাৰণে ইন ভাইট্ৰো বুলি কয়, মানে এখন গ্লাছৰ ওপৰত। সেয়ে ইয়াক ইন ভাইট্ৰো ফাৰ্টিলাইজেশ্যন বা আই ভি এফ বুলি কোৱা হয়। 1978 চনত লুইছ ব্ৰাউন নামৰ শিশুটিৰ জন্ম পাইছিল প্ৰথম এই আই ভি এফ প্ৰণালীৰ দ্বাৰা, মানে আই ভি এফ প্ৰণালীৰ সফলতাৰে জন্ম পোৱা প্ৰথম শিশুজন হৈছিল লুইছ ব্ৰাউন 1978 চনত। গতিকে দেখা যায় আমি সন্তানহীন হ'লেও আমাৰ মাজত এনেকুৱা বিভিন্ন প্ৰচিডিউৰ, বিভিন্ন টেকনিক আছে যাৰ দ্বাৰা আমি গৰ্ভধাৰণ, মহিলাগৰাকীক গৰ্ভধাৰণ কৰাব পাৰি আৰু মাতৃত্বৰ দৰে এক মিঠা অনুভৱেৰে তেওঁক গৌৰৱান্বিত কৰিব পাৰি। তো সন্তান হ'লেও মন, মই আগতেও আমাৰ এই ভিডিঅ'ত কোৱা হৈছে যে সন্তান হ'লেও মন বেয়া কৰি বা ডিপ্ৰেশ্যন নহয় চিকিৎসকৰ ওচৰ চাপি আজিকালিৰ যুগত প্ৰচলিত বা যিবিলাক চিকিৎসা আছে সেই চিকিৎসাসমূহ গ্ৰহণ কৰি সন্তানহীনতাৰ পৰা নিজকে আঁতৰাই ৰাখিব পাৰি।
কিন্তু কিবা কিবা ক্ষেত্রত কিছুমান ক্ষেত্রত যদি IUI বা IVF আর আন আন যেবিলাক ঔষধীয় প্রণালী আছে সেইবিলাকও যদি সফল নহয় সন্তানহীনতা দূর করার ক্ষেত্রত, তেতিয়া আৰু এনেকুৱা এটা উপায় আছে, মই আগতেও কৈছোঁ এনেকুৱা এটা উপায় আছে যিটোৰ দ্বাৰা সন্তানহীনতাক দূৰ কৰিব পাৰি সমাজৰ পৰা, সন্তানহীনতাৰ দৰে মাৰাত্মক ব্যাধি এটাক দূৰ কৰিব পাৰি এই সমাজৰ পৰা। আগৰ যিটো ভিডিঅ' হ'ব আমি সেই ভিডিঅ'টোত আলোচনা কৰিম যে IVF আৰু IUI বা আন আন প্ৰণালীসমূহ ফেইল হোৱাৰ পিছতো সফল নহ'লেও আমি কেনেকৈ মাতৃত্ব আৰু পিতৃত্বৰ দ্বাৰা নিজকে গৌরবান্বিত করব পো, কেনকে আমি সন্তানহীনতা দূর করব পো, আমি আগের ভিডিওট অর্থাৎ বুধবারে আমি আলোচনা করি। যদি আজির ভিডিওটা আপনাদের ভাল পাইছে তাহলে লাইক করক, শেয়ার করক আর আমার চ্যানেলটা সাবস্ক্রাইব করক, যাতে আন আন বিভিন্ন টপিকর উপর এনেকা ভিডিও আপনাদের পাব পারে আর বিভিন্ন মেডিকেল রিলেটেড বা এনেকা ধরনের টপিক বিষয়বস্তুর রিলেটেড আমি ভিডিও আপনাদের পাব পারে। সাবস্ক্রাইব করুন আর বেল আইকনটা দবাই দিন। ধন্যবাদ।